জম্মু কাশ্মীৰত উৰিল অসমৰ বিজয় নিচান, ছিনিয়ৰ নেচনেল উচুত অসমৰ জয়যাত্ৰা, স্বৰ্ণসহ মুঠ পাঁচটা পদক অৰ্জন। যোৱা 28 অক্টোবৰৰ পৰা 2 নৱেম্বৰলৈ জম্মু কাশ্মীৰৰ শ্ৰীনগৰৰ এছ কে ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় 30 সংখ্যক ছিনিয়ৰ ৰাষ্ট্ৰীয় উচু চেম্পিয়নশ্বিপ। এই ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অসমৰ হৈ প্ৰতিনিধিত্ব আগবঢ়ালে 37-জনীয়া এটা দলে। অসম উচু সন্থাৰ তত্বাৱধানত যোৱা দলটোৱে ছিনিয়ৰ উচুত দেখুৱালে পৰাক্ৰম। স্বৰ্ণসহ মুঠ 5টা পদক লাভেৰে অসমলৈ কঢ়িয়াই আনিছে গৌৰৱ। ইয়াৰে 1টা স্বৰ্ণ, 2টা ৰূপ আৰু সমসংখ্যক ব্ৰঞ্জৰ পদক। পুৰুষ আৰু মহিলা উভয় শাখাতে অসমে অৰ্জন কৰিছে এই সাফল্য। মহিলাৰ ট্ৰেডিচনেল টাইজিকোৱান শাখাত অসমৰ নৱনীতা বৰুৱাই দখল কৰিলে স্বৰ্ণ। সেইদৰে আন্তঃৰাষ্ট্ৰীয় উচু খেলুৱৈ চানমা ব্ৰহ্মই পুৰুষৰ টাইজিকোৱানত ৰূপ আৰু টাইজিজিয়ানত ব্ৰঞ্জ লাভ কৰি অসমক কৰিলে গৌৰৱান্বিত। আনহাতে মহিলাৰ বাগুৱাজাক শাখাত ৰূপ দখলেৰে জয়ৰ কৃতিত্ব অৰ্জন কৰিলে অসমৰ আল্পনা বৰুৱাই। থমকি নাথাকিল উদিত উচু খেলুৱৈ অংকু শৰ্মাও। পুৰুষৰ 80 কেজি অনুৰ্ধৰ চন্দা ইভেণ্টত ব্ৰঞ্জৰ মুকুট পিন্ধিলে অংকুৱে। উল্লেখ্য যে অসম দলটোৰ মেনেজাৰ হিচাপে আছিল ৰাতুল শইকীয়া আৰু প্ৰশিক্ষকৰ দায়িত্বত আছিল উদাংশী নাৰ্জাৰী। আনহাতে অসম দলটোৰ টেকনিকেল অফিচিয়েল হিচাপে নিজৰ দায়িত্ব পালন কৰিলে জাকব বসুমতাৰী আৰু তুলাৰাম বসুমতাৰীয়ে। শনিবাৰে অসম দলটো জম্মু কাশ্মীৰৰ পৰা আহি পদাৰ্পণ কৰিব গুৱাহাটীত। অসম দলটোৰ এই সফলতাত আনন্দিত হৈ পৰিছে অসম উচু সন্থা। সন্থাৰ সভাপতি মুৰুলীধৰ চৌধুৰী আৰু সম্পাদক ৰঞ্জিত বড়োৱে দলটোক জনাইছে অভিনন্দন। ক্ৰীড়া অনুৰাগীৰ আশা, অসমৰ উচু খেলুৱৈৰ এই বিজয় যাত্ৰা চিৰপ্ৰবাহমান হওক। আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াংগণতো জয়ৰ কৃতিত্ব অৰ্জন কৰক অসমৰ উচু প্ৰতিভাই। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।